নমস্কাৰ, মই দ্ৰোণালী তালুকদাৰ। সদ্যহতে মই কৃষ্ণগুৰু আধ্যাত্মিক ইউনিভাৰ্চিটিত সহ অধ্যাপিকা হিচাপে কৰ্মৰত। আজিৰ এই ভিডিঅ' লেকচাৰটোৰ মোৰ টপিক হৈছে সমাজ বিজ্ঞানৰ প্ৰকৃতি, ইউনিট 1, লেকচাৰ নম্বৰ 1। প্ৰথমতে আমি আহিছোঁ ভূমিকালৈ। সমাজ বিজ্ঞানে সংগঠিত কৰে জ্ঞানৰ এক ক্ষেত্ৰ যিয়ে অধ্যয়ন কৰে সমাজ সাংস্কৃতিক পৰিৱেশৰ সৈতে পুৰুষ আৰু মহিলাৰ সম্পৰ্ক। অধ্যয়নৰ এক আনুষ্ঠানিক ক্ষেত্ৰ হিচাপে সমাজ বিজ্ঞানৰ জন্ম হয় অষ্টাদশ শতিকাত। ইয়াত আনুষ্ঠানিক ক্ষেত্ৰ হিচাপে বিশেষতঃ উচ্চ শিক্ষা, বিশ্ববিদ্যালয় শিক্ষা পৰ্যায়ৰ অধ্যয়ন ক্ষেত্ৰক সামৰি লোৱা হৈছে। ক্ৰমান্বয়ে 20 শতিকাৰ পৰা ভাৰতবৰ্ষকে ধৰি বিশ্বৰ প্ৰায়ভাগ দেশৰ পঢ়াশালীৰ পাঠ্যক্ৰমৰ ই এক অবিচ্ছেদ্য অংগ হিচাপে পৰিগণিত হয়। এবাৰ আপোনালোকে মনত পেলাই চাওকচোন, যেতিয়া আপুনি বিদ্যালয়ত পঢ়িছিল, বিদ্যালয় পাঠ্যক্ৰমৰ বিষয় হিচাপে আপুনি সমাজ বিজ্ঞানো পঢ়িছিল নাইবা সমাজ অধ্যয়নো পঢ়িছিল। এই অধ্যায়ত আমি বিশেষকৈ সমাজ বিজ্ঞানৰ বিৱৰ্তনৰ ধাৰণাৰ লগতে সমাজ বিজ্ঞানৰ প্ৰকৃতি, বিভিন্ন যুগত সমাজ বিজ্ঞান, সমাজৰ সাম্প্ৰতিক অৱস্থিতি, সমাজ বিজ্ঞানৰ উপাদান, সমাজ বিজ্ঞানত আন্তঃবিষয়ক আৰু সমন্বয়মূলক প্ৰেক্ষাপট ইত্যাদি বিষয়সমূহৰ ওপৰত আলোকপাত কৰিম। তদুপৰি তাত্ত্বিক আলোচনা আৰু যুক্তি প্ৰদৰ্শন, বাস্তৱিক উদাহৰণ আৰু অভিজ্ঞতা, কৃত্ৰিম প্ৰকল্পভিত্তিক কাৰ্য আৰু অনুশীলনৰ জৰিয়তে সমাজ বিজ্ঞানৰ প্ৰকৃতি সম্বন্ধেও আমি এইটো ভিডিঅ' লেকচাৰত আলোচনা কৰিম। এতিয়া আমি আহিছোঁ সমাজ শিক্ষা হিচাপে সমাজ বিজ্ঞানৰ ব্যাখ্যা। প্ৰথমতে আমি আহিছোঁ শিকনৰ বৈশিষ্ট্যসমূহলৈ। এই অধ্যায়টো পঢ়াৰ পিছত আপুনি সমাজ বিজ্ঞানৰ বিৱৰ্তনৰ বিষয়ে বৰ্ণনা কৰিবলৈ সক্ষম হ'ব। সমাজ বিজ্ঞানৰ ধাৰণা আৰু সমাজ অধ্যয়নৰ ধাৰণাৰ সৈতে থকা ইয়াৰ সম্পৰ্কৰ সংজ্ঞা দিবলৈ আপুনি সমৰ্থ হ'ব। উচ্চতৰ বুনিয়াদী বিদ্যালয় পাঠ্যক্ৰমত সমাজ বিজ্ঞানৰ অৱস্থানৰ বিষয়ে বৰ্ণনা কৰিবলৈ সক্ষম হ'ব। প্ৰাক আধুনিক, আধুনিক আৰু সমসাময়িক পৃথিৱীত সমাজ বিজ্ঞানৰ বৰ্তি থকা প্ৰকৃতিৰ বিষয়ে ব্যাখ্যা কৰিবলৈ সক্ষম হ'ব। বিভিন্ন যুগত সমাজ বিজ্ঞানৰ ভাৰতীয় প্ৰেক্ষাপট সম্বন্ধে আলোচনা কৰিবলৈ সক্ষম হ'ব। সাম্প্ৰতিক সামাজিক বৈশিষ্ট্য আৰু প্ৰত্যাহ্বানৰ প্ৰসংগত সমাজ বিজ্ঞান অধ্যয়নৰ অৱস্থান আৰু সুযোগ সম্পৰ্কে আলোচনা আগবঢ়াব পাৰিব। সমাজ বিজ্ঞান পৰিয়ালৰ অধীনস্থ বিষয়সমূহৰ তালিকাকৰণ কৰিবলৈও সক্ষম হ'ব। বিদ্যালয় পৰ্যায়ত সমাজ বিজ্ঞানৰ নিৰ্দেশাত্মক উপাদানখিনি চিনাক্ত কৰিবলৈ সমৰ্থ হ'ব আৰু সমাজ বিজ্ঞানত আন্তঃশৃংখলা আৰু সমন্বয়মূলক প্ৰেক্ষাপট সম্বন্ধেও ব্যাখ্যা কৰিবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ আমি সমাজ বিজ্ঞান আৰু বিৱৰ্তন আৰু ইয়াৰ ধাৰণা সম্বন্ধে। এতিয়া প্ৰথমতে আমি আগবঢ়াম সমাজ বিজ্ঞাননো কি। সমাজ বিজ্ঞান হ'ল জ্ঞানৰ এটি বিভাগ তথা ক্ষেত্ৰ যিয়ে মূলতঃ মানৱ সমাজ বা মানৱ সম্পৰ্কৰ বিষয়ে অধ্যয়ন কৰে। সমাজ বিজ্ঞানে মানৱ জীৱনৰ সামাজিক আচৰণৰ বিষয়েও অধ্যয়ন কৰে। মানৱ জীৱনৰ সামাজিক আচৰণৰ বিভিন্ন মূল উপাদানসমূহ হ'ল অৰ্থনৈতিক আচৰণ, ৰাজনৈতিক আচৰণ, সাংস্কৃতিক আচৰণ আৰু পৰম্পৰা, ৰীতি নীতি আৰু সামাজিক অনুষ্ঠান, ধৰ্মীয় বিশ্বাস আৰু নৈতিকতা, সমাজত প্ৰচলিত প্ৰমূল্যৰ নিদৰ্শন ইত্যাদি ইত্যাদি। সমাজ বিজ্ঞানত নিহিত আছে বিশ্ববিদ্যালয় উচ্চ শিক্ষাৰ লগতে বিদ্যালয়ৰ পাঠ্যক্ৰম উভয়ৰে তাৎপৰ্যপূৰ্ণ উপাদান। ছাত্ৰ ছাত্ৰীসকলক বিশ্ববিদ্যালয়, উচ্চ শিক্ষা, বিদ্যালয় পৰ্যায়ত বুৰঞ্জী, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি, নৃতত্ত্ব ইত্যাদি বিভিন্ন সমাজ বিজ্ঞানৰ বিষয়ত স্বতন্ত্ৰ অথবা ইচ্ছামূলক বিষয় হিচাপে শিক্ষা প্ৰদান কৰা হয়। বিদ্যালয় নাইবা কনিষ্ঠ বিদ্যালয় পৰ্যায়ত শিকাৰুসকলক একক আৰু যৌগিক নিৰ্দেশনামূলক ক্ষেত্ৰ বা বিষয় যেনে সমাজ অধ্যয়ন অথবা সমাজ বিজ্ঞান আদিৰ অধীনত
সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়ৰ শিক্ষা দিয়া হয়। সমাজ বিজ্ঞানে সমাজ আৰু সাংস্কৃতিক দিশত মানৱ আচৰণ বা আমি যিটো হিউমেন বিহেভিয়াৰ বুলি কওঁ তাক অধ্যয়ন কৰে। এতিয়া আপোনালোকৰ মনত প্ৰশ্ন উদয় হ'ব পাৰে যে আমি কিয় সমাজ বিজ্ঞান অধ্যয়ন কৰিব লাগে। প্ৰথমতে হ'ল সমাজ বিজ্ঞানৰ জ্ঞানেহে আমাক আমাৰ সমাজ বিকাশত সহায় কৰে। সমাজৰ বিভিন্ন সমস্যাসমূহ পৰিৱৰ্তনসমূহ সমাজ বিজ্ঞানৰ জৰিয়তে অনুধাৱন কৰিব পৰা যায়। বিভিন্ন সময়ত সমাজত বিভিন্ন সমস্যাই গা কৰি উঠিব পাৰে। সমাজ বিজ্ঞানৰ জৰিয়তে ইয়াৰ প্ৰকৃত সমাধান কৰাটো সম্ভৱপৰ হৈ উঠে। যেতিয়া আমি সমাজ বিজ্ঞান পঢ়োঁ, আমি বিভিন্নজনে সমাজত কেনেধৰণে ক্ৰিয়া কৰে, ইয়াৰ পৰিণাম কি হয়, এই সকলোবোৰৰ এক বিস্তৃত পৰিসৰত আলোচনা কৰোঁ। উদাহৰণস্বৰূপে সমাজ বিজ্ঞানৰ এটা দিশ হৈছে সমাজতত্ত্ব। সমাজতত্ত্ববিদসকলে বিভিন্ন চৰকাৰী আঁচনিসমূহৰ মানৱ জাতিৰ বা সমাজৰ ওপৰত কেনেধৰণৰ ক্ৰিয়া কৰে তাক আলোচনা কৰে, আৰু এই আলোচনাবোৰে চৰকাৰখনক কোন ধৰণৰ আঁচনিয়ে সমাজত কেনেধৰণৰ প্ৰভাৱ পেলাব সেই কথাটো বুজি উঠাত সহায় কৰে। মুঠতে এখন সমাজ উন্নত আৰু বিকশিত কৰি তুলিবলৈ সমাজ বিজ্ঞানৰ গুৰুত্ব অপৰিসীম। দ্বিতীয়তে, সমাজ বিজ্ঞানে আমাৰ জীৱনকেন্দ্ৰিক দিশবোৰৰ অতি সুন্দৰভাৱে আলোচনা আৰু পৰ্যালোচনা কৰে, আৰু এনেদৰেই আনৰ সৈতে আমাৰ পৰস্পৰ সংযোগ কৰাত সুবিধা প্ৰদান কৰে। উদাহৰণস্বৰূপে বিভিন্ন সামাজিক পৰিৱেশ যেনে ল'ৰা ছোৱালী লালন পালন কৰা, ফেমিলি ৰিলেশ্যনশ্বিপ মেইনটেইন কৰা, বন্ধুত্ব স্থাপন কৰা ইত্যাদি ইত্যাদি। তৃতীয়তে, সমাজ বিজ্ঞানে জ্ঞান, বাৰ্তাবাহক, সংঘৰ্ষ দমন, প্ৰেৰণাবৰ্ধক ইত্যাদি বিভিন্ন দিশক বুজাত আৰু ইয়াৰ বিকাশ গঠনত সহায় কৰে। এতিয়া আমি এই চেগতে আহক ভাৰতীয় শিক্ষা ব্যৱস্থাত সমাজ বিজ্ঞানৰ গুৰুত্ব কি সেই সম্পৰ্কে জানি লওঁ। প্ৰাচীন কালৰ পৰাই নৈতিকতা, আধ্যাত্মিকতা, সামাজিক মূল্যবোধ ইত্যাদিয়ে ভাৰতীয় দৰ্শন আৰু জীৱনক প্ৰভাৱান্বিত কৰি আহিছে। বেদ, উপনিষদ, স্মৃতি, পুৰাণ, ৰামায়ণ, মহাভাৰত ইত্যাদি হ'ল কিছুমান প্ৰাচীন ভাৰতীয় কাব্য যিয়ে সামাজিক মূল্যবোধৰ জৰিয়তে এক সুস্থ নিকা সমাজ গঢ়াৰ হকে বৰঙণি আগবঢ়াই আহিছে। কৌটিল্যৰ অৰ্থশাস্ত্ৰ, বিষ্ণু শৰ্মাৰ পঞ্চতন্ত্ৰ ইত্যাদি গ্ৰন্থসমূহে সমাজ বিজ্ঞানৰ নীতি, নিয়ম আৰু গুৰুত্বসমূহৰ কথা উল্লেখ কৰিছে। মধ্যকালৰ সময়ছোৱাতো বৌদ্ধিক গ্ৰন্থ, জৈন ধৰ্মৰ গ্ৰন্থ, ইছলামিক কাব্য ৰচনাতো সমাজ বিজ্ঞানৰ বিভিন্ন দিশসমূহ আলোচনা কৰা দেখা যায়। সেয়েহে আমি ক'ব পাৰোঁ যে অতীজৰ পৰাই সমাজ বিজ্ঞান ভাৰতীয় শিক্ষা আৰু সাংস্কৃতিক দিশত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। স্বাধীনতাৰ পিছত 1952-53 চনত আমাৰ দি ছেকেণ্ডাৰী এডুকেশ্যন কমিশ্যন গঠন কৰা হৈছিল, যাৰ মূল উদ্দেশ্য আছিল টু প্ৰডিউচ পাৰফেক্ট চিটিজেনছ হু মে প্ৰভাইড লিডাৰশ্বিপ, কেন বিকাম ছেল্ফ ৰিলায়েণ্ট, অবিডিয়েণ্ট এণ্ড ডিচিপ্লিন। তাৰমানে ইয়াৰ অৰ্থ হ'ল এনেকুৱা নাগৰিকৰ প্ৰস্তুত কৰা যাৰ লিডাৰশ্বিপ কোৱালিটি থাকিব, যিয়ে নিজৰ ভৰিৰ ওপৰত থিয় হ'ব পাৰিব আৰু যিয়ে অনুশাসন ডিচিপ্লিন মানি চলিব। দ্বিতীয়তে, দি এডুকেশ্যন কমিশ্যন 1964-66 চনলৈ, যিখনক আমি কোঠাৰী কমিশ্যন বুলিও ক'ব পাৰোঁ, ইয়াৰ দ্বাৰা এক সাধাৰণ পদ্ধতিৰ শৈক্ষিক ব্যৱস্থা গঢ়ি তোলাৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছিল আৰু বিভিন্ন নীতি নিয়মৰ মাজেৰে শৈক্ষিক পৰিৱেশৰ উন্নতি আৰু বিকাশ সাধন কৰাৰ বিভিন্ন পৰিকল্পনা হাতত লৈছিল। তৃতীয়তে, দি কাৰিকুলাম ফৰ 10-year school, যিটো আমি নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক NCF 1975 বুলি ক'ব পাৰোঁ। NCF 1975 এ 10+2
পদ্ধতিৰ শিক্ষা ব্যৱস্থাৰ কথা উল্লেখ কৰিছিল আৰু সমাজ বিজ্ঞানৰ পৰিৱৰ্তে সমাজ অধ্যয়নৰ অন্তৰ্ভুক্তিৰ কথা উল্লেখ কৰিছিল। চতুৰ্থতে নেশ্যনেল কাৰিকুলাম ফৰ এলিমেণ্টাৰী এণ্ড ছেকেণ্ডেৰী এডুকেশ্যন 1988 চন। ইয়াত উল্লেখ কৰা হৈছিল যে সমাজ বিজ্ঞানে সম্ভৱতঃ এক ক্ষেত্ৰ যিয়ে শিক্ষাৰ ক্ষেত্ৰত এক অভূতপূৰ্ব অৱদান আৰু বিকাশ আনিব পাৰিব। পঞ্চমতে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005। ইয়াত কোৱা হৈছে যে সমাজ বিজ্ঞানৰ প্ৰেক্ষাপটসমূহ আৰু জ্ঞানসমূহে এখন জ্ঞানদীপ্ত সমাজ আৰু শান্তি শৃংখলাপূৰ্ণ সমাজ বা জাতি গঠনত এক অগ্ৰণী ভূমিকা পালন কৰে। এতিয়া আমি আলোচনা কৰিব বিচাৰিছোঁ সমাজ বিজ্ঞানৰ বিৱৰ্তন আৰু ধাৰণা সম্পৰ্কে। বিংশ শতিকাৰ মধ্যভাগৰ পৰা সমাজ বিজ্ঞান বুলি ধাৰণাটো এক সাধাৰণ ভাষাত ব্যৱহৃত হৈছিল আৰু কেৱল সমাজতত্ত্ব বা যিটো আমি ছ'চিয়লজি বুলি কওঁ সেই বিষয়তে আবদ্ধ হৈ থকা নাছিল। ই সেই সকলোবোৰ ক্ষেত্ৰকে বুজাইছিল যিয়ে সমাজ, সংস্কৃতি, নৃতত্ত্বৰ পৰা ভাষিক, ভাষিকৰ পৰা সংবাদ মাধ্যম, এই সকলোবোৰ দিশ সামৰি লৈছিল। সমাজখন এখন বস্তুনিষ্ঠ দিশৰ পৰা পৰীক্ষণ কৰাটো তুলনামূলকভাৱে এক নব্য বা নতুন ধাৰণা। সমাজ বিজ্ঞান ধাৰণাটো এক সময়ৰ নৈতিক দৰ্শনৰ পৰা আহিছে আৰু ই ঔদ্যোগিক বিপ্লৱ, ফৰাচী বিপ্লৱ ইত্যাদিৰ পৰা অনুপ্ৰাণিত হৈছে। 18শ শতিকাৰ আৰম্ভণিতে সমাজ বিজ্ঞান ডিয়েট্ৰটৰ বিশ্বকোষ, যিখন আমি এনচাইক্লোপিডিয়া বুলি কওঁ, মহামান্য ৰুছৰ বিভিন্ন লিখনিৰ পৰা প্ৰভাৱান্বিত হৈছিল। এই দিশত যদি আমি ইয়াৰ সময়ৰ ক্ষেত্ৰ আলোচনা কৰোঁ তেন্তে ইয়াক প্ৰাচীন, মধ্যম আৰু আধুনিক যুগত বিভক্ত কৰিব পৰা যায়। প্ৰাচীন কালৰ ক্ষেত্ৰত মহামান্য প্লেটোৰ ৰিপাব্লিক নামৰ গ্ৰন্থখনৰ কথা উল্লেখ কৰিব পৰা যায়, যিয়ে ৰাজনৈতিক দৰ্শনৰ কথা প্ৰতিটো পৃষ্ঠাতে উনুকিয়াই দিছে। মহামান্য এৰিষ্ট'টলৰ বিভিন্ন গ্ৰন্থৰ ভিতৰত পলিটিক্স আৰু কনষ্টিটিউশ্যন অৱ এথেনিয়ানছৰ কথা উল্লেখ কৰিব পাৰি। ইছলামিক সভ্যতাৰ সময়ছোৱাৰ বিষয়ে আল বেৰুণীয়ে বিস্তৃতভাৱে মানৱ নৃতত্বৰ এক তুলনামূলক অধ্যয়ন আগবঢ়াই থৈ গৈছে। আধুনিক সময়ছোৱা আমি 17শ আৰু 18শ শতিকাৰ পৰা আৰম্ভ হোৱা বুলি ক'ব পাৰোঁ। এই ক্ষেত্ৰত বিভিন্ন পণ্ডিত যেনে ডেভিড হাৰ্টলে, হুগো গ্ৰোটিয়াছ, থমাছ হবছ, জন লক, ছেমুৱেল ভন পুটেনডৰ্ফৰ কথা উল্লেখ কৰিব পৰা যায়। 18শ শতিকাত সমাজ বিজ্ঞানক নৈতিক দৰ্শন হিচাপে আখ্যা দিয়া হৈছিল, যিটো প্ৰাকৃতিক দৰ্শন আৰু গণিত শাস্ত্ৰৰ পৰা সম্পূৰ্ণ পৃথক আছিল। ইয়ে প্ৰাকৃতিক নীতি নিয়ম, আচাৰ ব্যৱহাৰ যিটো আমি এথিক্স বুলি কওঁ, প্ৰাকৃতিক ন্যায়শাস্ত্ৰ যিটো আমি জুৰিষ্প্ৰুডেন্স বুলি কওঁ আৰু নীতি যিবোৰ পলিচি বুলি কওঁ ইত্যাদি বিষয়বস্তু সামৰি লৈছিল। 19শ শতিকাত ছ'চিয়েল ছায়েন্স বা সমাজ বিজ্ঞানৰ ধাৰণাটো পোনপ্ৰথমে উইলিয়াম থমছনৰ এন এনকুৱাইৰী ইনটু দি প্ৰিন্সিপলছ অফ দি ডিষ্ট্ৰিবিউশ্যন অফ ৱেলথ মষ্ট কণ্ডিউচিভ টু হিউমেন হেপিনেছ এপ্লাইড টু দি নিউলি প্ৰপ'জড ছিষ্টেম অফ ভলেণ্টেৰী ইকুৱেলিটি অফ ৱেলথ 1824 চনত প্ৰকাশ হোৱা গ্ৰন্থখনত পোনপ্ৰথমে এই শব্দটো উলিয়াইছিল। অধ্যয়নৰ আনুষ্ঠানিক ক্ষেত্ৰ হিচাপে সমাজ বিজ্ঞানৰ বিৱৰ্তন হয় 18শ শতিকাত আৰু ই ক্ৰমান্বয়ে বিশ্ববিদ্যালয় উচ্চ পাঠ্যক্ৰমৰ অংশ হৈ পৰে। ইয়াৰ বিপৰীতে বিদ্যালয় অথবা কনিষ্ঠ বিদ্যালয়ৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্তিৰ বাবে সমাজ অধ্যয়নৰ বিৱৰ্তন হয় 20শ শতিকাত। উল্লেখযোগ্য যে সমাজ বিজ্ঞানৰ বিৱৰ্তন আৰু বিকাশ হ'ল আধুনিকতা, ঔদ্যোগিকৰণ, নৱজাগৰণ, নগৰীকৰণ, বিজ্ঞানৰ বিকাশ,
আৰু বহুতো সংশ্লিষ্ট উন্নয়নৰ উপ উৎপাদনহে। মানৱ জীৱন আৰু জীৱন যাপন প্ৰক্ৰিয়াত বহুতো পৰিৱৰ্তন সাধিত হৈছিল যিসমূহ অষ্টাদশ শতিকাৰ আগত সচৰাচৰ নহৈছিল। অষ্টাদশ শতিকাৰ পৰাই সমগ্ৰ বিশ্বতে এক আমূল পৰিৱৰ্তনৰ সূচনা হয়। ইটালী আৰু অন্যান্য ইউৰোপীয় দেশসমূহত সংগঠিত হোৱা নৱজাগৰণ, 1789 চনত হোৱা ফৰাচী বিপ্লৱ, 1767 চনত আৰম্ভ হোৱা ঔদ্যোগিক বিপ্লৱ, 1776 চনৰ আমেৰিকাৰ স্বাধীনতা যুদ্ধ, নব্য পুঁজিবাদৰ বিকাশ, প্ৰাকৃতিক বিজ্ঞানৰ অপৰিমেয় বিকাশ ইত্যাদিয়ে সমগ্ৰ বিশ্বৰ মানৱ সমাজৰ বাবে কঢ়িয়াই আনিলে আনন্দ আৰু অসুবিধা দুয়োটাই। উদাহৰণস্বৰূপে ইতিবাচক প্ৰেক্ষাপটৰ পৰা ক'বলৈ গ'লে বাণিজ্যিক উন্নয়ন সাধন হ'ল। 1776 চনৰ আমেৰিকাৰ স্বাধীনতা যুদ্ধ, নব্য পুঁজিবাদৰ বিকাশ, প্ৰাকৃতিক বিজ্ঞানৰ অপৰিমেয় বিকাশ ইত্যাদিয়ে সমগ্ৰ বিশ্বৰ মানৱ সমাজৰ বাবে কঢ়িয়াই আনিছিল আনন্দ আৰু অসুবিধা দুয়োটাই। উদাহৰণস্বৰূপে ইতিবাচক প্ৰেক্ষাপটৰ পৰা ক'বলৈ গ'লে বাণিজ্যিক উন্নয়ন সাধন হ'ল, পৰিবহণ যোগাযোগ ব্যৱস্থাৰ উন্নতি হ'ল, বিলাসিতা বৃদ্ধি পালে, শিক্ষা আৰু স্বাস্থ্যাৱস্থাৰ উন্নতি হ'ল, অৰ্থনৈতিক অৱস্থাৰ উন্নতি হ'ল ইত্যাদি ইত্যাদি। অন্যহাতে নেতিবাচক দিশত সামাজিক জীৱন যাত্ৰাত এক জটিলতাৰ বৃদ্ধি হ'ল, ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি হ'ল, সামাজিক বৈষম্য আৰু অস্থিৰতা বৃদ্ধি পালে, বৌদ্ধিক সমস্যাৰ উদ্ভৱ হ'ল, জনসাধাৰণৰ মাজত অস্বাস্থ্যকৰ প্ৰতিযোগিতাৰ মাত্ৰা বহুগুণে বৃদ্ধি পাব ধৰিলে। এই সকলোবোৰ সমস্যা আৰু প্ৰত্যাহ্বানৰ সৈতে মোকাবিলা কৰিবলৈ সমাজ বিজ্ঞানৰ উৎপত্তি হ'ল আৰু ই ক্ৰমান্বয়ে শিক্ষা তথা শিকন প্ৰক্ৰিয়াৰ এক অবিচ্ছেদ্য অংশ হৈ পৰিল। আধুনিক সমাজৰ বৈশিষ্ট্য আৰু ইয়াৰ ভৱিষ্যতক জনাৰ ফলশ্ৰুতিস্বৰূপে সমাজ বিজ্ঞানৰ উদ্ভৱ হয় অষ্টাদশ শতিকাত, যিটো মই অলৰেডি আপোনালোকক কৈ আহিছোঁ। মণ্টেস্কিউৰ স্পিৰিট অৱ দি লজ 1748 চনত প্ৰকাশ পাইছিল, আডাম স্মিথৰ ৱেলথ অৱ নেশ্যনছ যিখন 1776 চনত প্ৰকাশ পাইছিল, কণ্ডৰচেটৰ আউটলাইন অৱ এন হিষ্টৰিকেল ভিউ অৱ দি প্ৰগ্ৰেছ অৱ দি হিউমেন কাইণ্ড যিখন 1795 চনত প্ৰকাশ পাইছিল, আৰু চি জে হাৰ্ডাৰৰ আইডিয়া টুৱাৰ্ডছ এ ফিলছফি অৱ হিষ্ট্ৰী, এই গ্ৰন্থসমূহ সমাজ বিজ্ঞানৰ নিদৰ্শনমূলক পাঠ্য। আধুনিক সমাজ আৰু ইয়াৰ সামন্ততান্ত্ৰিক আৰু প্ৰাচীন ৰূপৰ মাজত প্ৰভেদ প্ৰত্যক্ষ কৰি এই সমাজ বিজ্ঞানীসকলে সমাজ বিজ্ঞানৰ এক ৰূপকল্প উপস্থাপন কৰিছে যিয়ে আধুনিক সমাজক এক ভৱিষ্যতৰ পথ নিৰ্ধাৰণ কৰিব। উদ্যোগীকৰণ, আধুনিকীকৰণ, বৈজ্ঞানিক বিকাশ ইত্যাদি বৃদ্ধি পোৱাৰ ফলত বহুতো সামাজিক সমস্যাৰ সৃষ্টি হৈছে আৰু যিয়ে সমগ্ৰ সামাজিক ব্যৱস্থাক প্ৰভাৱান্বিত কৰাৰ লগতে ইয়াক পংগু কৰি পেলাইছে। উদ্যোগীকৰণ আৰু আধুনিকীকৰণৰ ক্ষিপ্ৰ বিকাশে বিভিন্ন ৰোগ, সামাজিক উন্মাদনা, শ্ৰমিকসকলৰ প্ৰতি প্ৰৱঞ্চনাকে সাঙুৰি যিদৰে এহাতে অলেখ সমস্যা কঢ়িয়াই আনিছে, আনহাতে আধুনিক বিজ্ঞানে সৃষ্টি কৰিছে জৈৱিক যুদ্ধ, মানৱ জাতি ধ্বংসৰ বাবে পাৰমাণৱিক বোমা, বহুতো বিপদজনক ৰাসায়নিক আৰু পাৰমাণৱিক বিক্ৰিয়া ইত্যাদি ইত্যাদি। 20 শতিকাত সংঘটিত হোৱা প্ৰথম আৰু দ্বিতীয় বিশ্বযুদ্ধই মানৱ জাতিক দিছে অবৰ্ণনীয় যন্ত্ৰণাৰ এক বিশাল অভিজ্ঞতা। এই দুটা যুদ্ধৰ বাহিৰেও পৃথিৱীৰ বিভিন্ন ঠাইত সংঘটিত হোৱা বা হৈ থকা যুদ্ধ বিগ্ৰহসমূহ মানৱ জাতিৰ বাবে অত্যন্ত ক্ষতিকাৰক। এই বিশ্বত জ্ঞানৰ অপব্যৱহাৰ, নগৰীকৰণ, উদ্যোগীকৰণ ইত্যাদিয়ে মানৱ জাতিৰ বাবে এক ভয়ংকৰ ভাবুকি কঢ়িয়াই আনিছে। 1930 চনৰ পৰা 1940 চনলৈ বৰ্তি থকা ভয়াৱহ অৰ্থনৈতিক মন্দা অৱস্থাৰ অভিজ্ঞতাই বিশ্ববাসীৰ মনত নিৰাপত্তাহীনতা, ভয়, সন্দেহ, অবিশ্বাস ইত্যাদি ভাৱৰ জন্ম দিছিল। বিগত 100 বছৰত বিজ্ঞান আৰু প্ৰযুক্তিৰ দ্ৰুত উন্নয়নে
বহুতো নতুন সামাজিক সমস্যাৰ সৃষ্টি কৰিছে যদিও ইয়াৰ কিছুমান ইতিবাচক প্ৰভাৱ নথকাও নহয় উল্লেখযোগ্য যে সমাজ বিজ্ঞানৰ উদ্ভৱ হৈছে এহাতে বিজ্ঞান উদ্যোগীকৰণ আধুনিকীকৰণ ইত্যাদিৰ কুপ্ৰভাৱসমূহক প্ৰতিৰোধ আৰু বাধা দিয়াৰ নিমিত্তে আনহাতে আধুনিক সমাজক এক উন্নত ভৱিষ্যতৰ ফালে আগুৱাই যোৱাত এক বাট দেখুওৱাৰ বাবে সমাজ বিজ্ঞানৰ জন্ম হৈছে সম্প্ৰতি দাৰ্শনিক কূটনীতিজ্ঞ বিজ্ঞানী ৰাজনীতিজ্ঞ আৰু অন্যান্য বহুতো বুদ্ধিজীৱীসকলে উপলব্ধি কৰিছে যে সমাজ বিজ্ঞান পদাৰ্থ বিজ্ঞান আৰু জীৱবিজ্ঞানকে ধৰি অন্য বিজ্ঞানসমূহতকৈ কোনো গুণেই কম বা হীন নহয় ইতিমধ্যে সাধাৰণ বিজ্ঞানে প্ৰমাণ কৰি দেখুৱাইছে যে ই পৰমাণু শক্তিক সংগঠিত কৰি এটিমাত্ৰ বিস্ফোৰণৰ দ্বাৰা সমগ্ৰ বিশ্বৰ পৰা মানৱ জাতি কুলক নিশ্চিহ্ন কৰিবলৈ সক্ষম এনেস্থলত এই ধ্বংসাত্মক শক্তিসমূহক প্ৰতিহত কৰিবলৈ সমাজ বিজ্ঞানৰ অধ্যয়নৰ প্ৰয়োজনীয়তা নিতান্তই আছে যিহেতু আধুনিক সমাজত সমাজ বিজ্ঞানৰ এক বৃহৎ প্ৰাসংগিকতা আছে সেয়েহে আধুনিক শিক্ষা তথা পাঠ্যক্ৰম পদ্ধতিত ই এক গুৰুত্বপূৰ্ণ উপাদান তথা অংশ হিচাপে পৰিগণিত হৈছে অষ্টাদশ শতিকাৰ পৰাই সমগ্ৰ বিশ্বত সমাজ বিজ্ঞান বিশ্ববিদ্যালয় আৰু উচ্চ শিক্ষা পদ্ধতিৰ অংশ হৈ পৰিছে ব্যক্তি বিশেষৰ সুস্থ সামাজিক আৰু গণতান্ত্ৰিক নাগৰিকত্ব গুণৰ বিকাশৰ স্বাৰ্থত সমাজ বিজ্ঞানৰ অপৰিসীম গুৰুত্বৰ কথা অনুধাৱন কৰি বিশেষকৈ 20 শতিকাৰ পৰা সমগ্ৰ বিশ্বৰ প্ৰায়বোৰ বিদ্যালয়ৰ পাঠ্যক্ৰমত ইয়াক সমাজ অধ্যয়ন নাইবা সমাজ বিজ্ঞান হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে অনাগত অধ্যায়ৰ বিভাগবোৰত সমাজ বিজ্ঞান কিদৰে বিদ্যালয় আৰু উচ্চ শিক্ষাৰ পাঠ্যক্ৰমৰ উপাদান হিচাপে সংগঠিত হৈছে সেই বিষয়ে বিস্তৃত আলোচনা আগবঢ়োৱা হ'ব নমস্কাৰ